নমস্কাৰ জনাব বিচাৰিছো এটা ভাল খবৰ কিয়নো ভাৰতীয় নৌসেনাৰ পুনৰ ৰক্ষা কৰিলে 23 পাকিস্তানীৰ জীৱন প্ৰায় 12 ঘণ্টা জোৰা শ্বাসৰুদ্ধকৰ অভিযানৰ অন্তত সোমালিয়াৰ জলদস্যুক আটক কৰাৰ লগতে সোমালিয়াৰ জলদস্যুৰ পৰা ভাৰতে উদ্ধাৰ কৰিলে 23 পাকিস্তানীৰ জীৱন আৰু জনাই আছো এই মতে এটা গুৰুত্বপূৰ্ণ খবৰ এটা আন্তৰাষ্ট্ৰীয় খবৰ আৰু যাক লৈ পুনৰ চৰ্চা লাভ কৰিছে ভাৰতীয় নৌসেনাৰ শক্তি ভাৰতীয় নৌসেনাৰ কৃতিত্ব 23 পাকিস্তানীক জীৱন্তে উদ্ধাৰ কৰিলে জলদস্যুৰ হাতৰ পৰা আৰব সাগৰত 12 ঘণ্টীয়া অভিযানৰ অন্তত উদ্ধাৰ কৰে সোমালিয়া জলদস্যু কেইজনকো অৱশেষত আত্মসমৰ্পণ কৰিবলৈ বাধ্য কৰায় ভাৰতীয় যুদ্ধ জাহাজ আইএনএছ সুমেধাই এই অভিযান আৰম্ভ কৰিছিল এফবি এআই কুম্বা নামৰ যিখন জাহাজ আছিলে জাহাজ লৈ পাকিস্তানী কেইজনক লৈ যাবলৈ চেষ্টা কৰিছিল সোমালিয়াৰ জলদস্যুৱে আৰু আৰব সাগৰত 12 ঘণ্টীয়া অভিযানৰ অন্তত উদ্ধাৰ কৰিবলৈ সক্ষম হয় জলদস্যু কেইজনক আটক কৰাৰ লগতে 23 গৰাকী পাকিস্তানী মাছমৰীয়া এফ বি এ আই কুম্বাৰ নামৰ সামুদ্ৰিক জাহাজেৰে অপহৰণ কৰিবলৈ চেষ্টা কৰিছিল সোমালিয়াৰ জলদস্যুৱে আৰু শেষত 23 গৰাকী পাকিস্তানীক ভাৰতীয় বায়ুসেনাই 12 ঘণ্টীয়া জুৰি চলা শ্বাসৰুদ্ধকৰ অভিযানৰ অন্তত আটক কৰিবলৈ সক্ষম হোৱাৰ লগতে জীৱন্তে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে 23 গৰাকী পাকিস্তানীৰ জীৱন আমি জনাই আছো এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ কিয়নো কিছুদিনৰ পূৰ্বে বিগত বৰ্ষতো দেখা পোৱা গৈছিল যে ভাৰতীয় নৌসেনাই বহুকেইগৰাকী পাকিস্তানীৰ জীৱন উদ্ধাৰ কৰিছিল সোমালিয়াৰ জলদস্যুৰ পৰা আৰু এইবাৰ পুনৰ দেখা পোৱা গৈছে যে ভাৰতীয় নৌসেনাৰ শক্তি ভাৰতীয় নৌসেনাই পুনৰ উদ্ধাৰ কৰি আনিলে 23 গৰাকী পাকিস্তানী লগতে যিকেইগৰাকী জলদস্যু আছিল সোমালিয়াৰ যিকেইগৰাকী জলদস্যু আছিল তেওঁলোককো আটক কৰিবলৈ সক্ষম হৈছে ভাৰতীয় নৌসেনাই আৰু ভাৰতীয় নৌসেনাৰ এয়া হৈছে বীৰগাথা দিনক দিনে শক্তি বৃদ্ধি পাইছে ভাৰতীয় নৌসেনাৰ লগতে ভাৰতীয় সেনাৰ আৰু ভাৰতীয় যি জলসীমা আছিলে জলসীমাৰ ভিতৰৰ পৰা এখন মাছমৰীয়া জাহাজক অপহৰণ কৰিছিল সোমালিয়াৰ জলদস্যুৱে আৰু য'ত আছিল 23 গৰাকীকৈ পাকিস্তানী আৰু এই পাকিস্তানী নাগৰিকক লগত লৈ যিখন জাহাজ মাছ মাৰিবৰ কাৰণে ব্যৱহাৰ কৰিছিল সেই জাহাজৰ সৈতে অপহৰণ কৰি লৈ গৈছিল সোমালিয়াৰ জলদস্যুৱে কিন্তু ভাৰতীয় নৌসেনাই নিজৰ শক্তি প্ৰদৰ্শন কৰি আইএনএছ সুমেধা নামৰ যিখন ভাৰতীয় ৱাৰশ্বিপ আছিলে ৱাৰশ্বিপক লগত লৈ ভাৰতীয় নৌসেনাই অভিযান চলাইছিল আৰু এই অভিযানৰ অন্তত 12 ঘণ্টীয়া শ্বাসৰুদ্ধকৰ অভিযানৰ অন্তত সোমালিয়াৰ জলদস্যুক আটক কৰাৰ লগতে 23 গৰাকী পাকিস্তানীক জীৱন্তে উদ্ধাৰ কৰিছে ভাৰতীয় নৌসেনাই আৰু এই খবৰে এতিয়া সমগ্ৰ ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত চৰ্চা লাভ কৰিছে কিয়নো ভাৰতীয় নৌসেনাই পুনৰ উদ্ধাৰ কৰিছে সোমালিয়াৰ জলদস্যুৰ হাতৰ পৰা জীৱন্তে পাকিস্তানী 23 গৰাকী পাকিস্তানী বিগত বছৰৰ শেষৰ ভাগৰ পৰা বৰ্তমান সময়লৈকে বিভিন্ন সময়ছোৱাত দেখা পোৱা গৈছে যে সোমালিয়াৰ জলদস্যুৱে বহুবাৰ তেওঁলোকে অপহৰণ কৰাৰ চেষ্টা চলাইছিল বহুবাৰ অপহৰণ কৰিছিল তেওঁলোকে পাকিস্তানী নাগৰিকৰ লগতে ইৰানিয়ান জাহাজকো তেওঁলোকে সাগৰৰ উপকূলৰ পৰা সাগৰৰ পৃষ্ঠৰ পৰা তেওঁলোকে বিভিন্ন সময়ত অপহৰণ কৰাৰ চেষ্টা কৰিছিল কিন্তু প্ৰতিটো অপহৰণতেই হেঙাৰ হৈ থিয় দিছিল ভাৰতীয় নৌসেনাই এইবাৰ পুনৰ ভাৰতীয় নৌসেনাই আগচি ধৰিলে সোমালিয়াৰ জলদস্যুক আগচি ধৰি সোমালিয়াৰ জলদস্যুক কৰায়ত্ত কৰাৰ লগতে 23 গৰাকী পাকিস্তানীক জীৱন্তে উদ্ধাৰ কৰে সোমালিয়াৰ জলদস্যুৰ হাতৰ পৰা ভাৰতীয় নৌসেনাই